মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জিজ্ঞাসা এডুকেশ্যনৰ তোমালোকক স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ মই কুলেশ্বন বাদে এটা তোমাৰ পৰিচয় আহিছোঁ এয়া হৈছে দশম শ্ৰেণীৰ বৌগত সম্পৰ্কীয় যিটো আমাৰ অধ্যায় আছিলে সেই অধ্যায়টোৰ অন্তৰ্গত এক্সাৰচাইজ 2.3 আমি আজি দ্বিতীয় অংশ আনিবলৈ ওলাইছোঁ তোমালোকৰ বাবে ইয়াতে আমি আৰম্ভ কৰিম 3 নম্বৰ গণিতৰ পৰা 3 নম্বৰ গণিতটো আছে যদি দুটা শূন্য ৰুট অভাৰ 5/3 আৰু মাইনাছ ৰুট অভাৰ 5/3 হয় তেন্তে 5x^4 প্লাছ 6x³ মাইনাছ 2x² মাইনাছ 10x-5 আটাইবোৰ শূন্য উলিওৱা আমাক দুটা শূন্য দিয়া আছে এতিয়া আমি বাকীকেইটা শূন্য উলিয়াব লাগে আহা আমি এতিয়া গণিতটোলৈ আগবাঢ়িছোঁ এতিয়া আমি গণিতটোলৈ আগবাঢ়িছোঁ যে ধৰা হ'ল পি এক্স ইজিকেল টু 5x^4 প্লাছ 6x³ মাইনাছ 2x² মাইনাছ 10x-5 এতিয়া আমাক দিয়া আছে যে কি ৰুট 5/3 আৰু মাইনাছ ৰুট 5/3 পি এক্সৰ দুটা শূন্য হয় গতিকে স্বাভাৱিকতে কি হ'ব এক্স মাইনাছ ৰুট 5/3 আৰু এক্স প্লাছ এইটো যিটো মাইনাছ আছে সেইটো প্লাছ হৈ যাবগৈ আমি যদি এক্স ওচৰত মাইনাছ চিহ্ন এডাল থাকি যায় গতিকে এক্স প্লাছ ৰুট 5/3 পি এক্সৰ কি হ'ব দুটা উৎপাদক হ'ব যিহেতু এক্স মাইনাছ ৰুট 5/3 আৰু এক্স প্লাছ ৰুট 5/3 পি এক্সৰ দুটা উৎপাদক হ'ল সিহঁতৰ গুণফল দুটা যদি আমি লওঁ এইবাৰ দুটা যদি আমি গুণফল লওঁ তেতিয়াহ'লে গুণফল দুটাও কি হ'ব এই গুণফল দুটাও কি হ'ব পি এক্সৰ এটা উৎপাদক হ'বগৈ এতিয়া আমি এই গুণফলটো চাই লওঁ কি হয় এতিয়া এক্স মাইনাছ ৰুট 5/3 আৰু যদি এক্স প্লাছ ৰুট 5/3 আমি গুণফলটো উলিয়াব যাওঁ সেইটো হ'বগৈ a² - b² হ'ব a মাইনাছ বি হ'ল এইটো a প্লাছ বি যিটো অন্তৰ আছিলে সেইটো কি হ'বগৈ a² - b² আৰু এইখিনি হ'বগৈ এইটো x² আৰু ৰুট 5/3 হোল স্কুৱেৰ মানে আৰু ফাইভডাল যদি ৰুট চিনডাল দি যাব গতিকে আমাৰ হ'বগৈ 5/3 গতিকে এইফালৰ পৰা আমি এতিয়া ক'ব পাৰিম যে কি হ'ল x² - 5/3 কি হ'ব পি এক্সৰ এটা উৎপাদক হ'ব এতিয়া আমি x² - 5/3 পি এক্সক হৰণ কৰি চাওঁ x² - 5/3 আমি কি কৰোঁ যে পি এক্সক হৰণ কৰি চাওঁ এতিয়া আমি 5x^4 প্লাছ 6x³ মাইনাছ 2x² মাইনাছ 10x-5 x² - 5/3 হৰণ কৰিছোঁ এতিয়া যদি ইয়াতে x² আছে ইয়াতে কি আছে 3x^4 বুলি আমাক 3 এটা লাগিল আৰু x^4 কাৰণে আমাক x² লাগিল গতিকে কি হ'বগৈ এইটো হ'বগৈ 5x^4 x² - 5x² 3x^4 আৰু 3ৰে আমি 5/3 যদি পূৰণ কৰোঁ ইয়াতে যশ এইটো এতিয়া আমাক 5/3 আছে আৰু 3ৰে যদি পূৰণ কৰোঁ কি হ'ব গৈ 3x² 5/3 × 3x² 3 কেঞ্চেল কৰোঁ 5x² থাকিল গতিকে চিনডাল মাইনাছ হ'ব মাইনাছৰ কাছে মাইনাছ গতিকে এইটো -5x² এতিয়া আমি এইটো বিয়োগ কৰোঁ এইটো 6x³ আছে ইয়াতে একো নাই মানে 0 গতিকে 0 বিয়োগ 6x³ৰ পৰা 0 গ'ল আল্টিমেটলি 6x³ থাকিব অৰ্থাৎ এইটো পুনৰ নমাই আনিলোঁ এইটো -5x² গতিকে বিয়োগ কৰাৰ কাৰণে কি হ'ল চিনডাল বদলি যাব ন মাইনাছে মাইনাছে প্লাছ গতিকে কি হ'ব সলনিৰ ফলত বাইদেউ ধনাত্মক হৈ যাব গতিকে এইটো 5x² প্লাছ আৰু -2x² দুটা যদি লগ লগাওঁ 5টা প্লাছ আৰু 2টা মাইনাছ গতিকে 3টা প্লাছ হ'ব গৈ 3x² প্লাছ আৰু -10x আৰু -5 নমাই আনিছোঁ এইবাৰ আমাৰ ইয়াতে থাকিলে 6x³ ইয়াতে আছে x² গতিকে আমি কি কৰিলোঁ 6xৰে পূৰণ কৰিলোঁ 6 আহিল আৰু x² x³ হ'ল গৈ আৰু তাৰপিছত কি হ'বগৈ 3x² আৰু এইটো -5 এইটো 10x/10x -10x গ'লে কেঞ্চেল হৈ যাব এইটো কেঞ্চেল হৈ গ'লে আমি 3x² পূৰ্বতলৈ নমাই আনিছোঁ আৰু এইটো -5 নমাই আনিছোঁ ইয়াতে আমি কিবাৰ দিম 3বাৰ দিম 3বাৰ দিলে 3x² 3x² প্লাছে মাইনাছে মাইনাছ পুনৰ ইয়াতে যদি আমি চাওঁ 5/3 × 3 গতিকে কি থাকিব তাতে -5 থাকিব এইটো তোমালোকে নিশ্চয় বুজি পাইছা যে এইটো আমি কি দিছিলোঁ 6x দিছিলোঁ 5/3 × 6x দুটো যাব গতিকে 3×6 গতিকে এইটো হ'বগৈ 10x গতিকে এইটো আমি 10x পাতিছোঁ মাইনাছে প্লাছে মাইনাছ গতিকে নিশ্চয় কথা বুজি পাইছা গতিকে হৰণটোত আমি কি পালোঁ যে 0 পালোঁ ভাগে আৰু ভাগফল পালোঁগৈ 5x² + 6x + 3 অৰ্থাৎ এইখিনি মানে পি এক্স মানে হ'বগৈ x² - 5/3 3x² + 6x + 3 যিহেতু ভাগশেষ 0 ওলাইছে গতিকে ভাজ্যপূৰণ চৰি ভাজকপূৰণ ভাগফল ওলাবগৈ গতিকে আমি এতিয়া আহিছোঁ গণিতটোলৈ
গতি কে px ইকুয়াল টু হব গই x স্কয়ার মাইনাস 5 বাই 3 হোল ইনটু 5 x স্কয়ার প্লাস 6 x প্লাস 3 এতিয়া যদি আমি কি করো যদি এটো আমি তারপর আমি 3 টু কমন লও 3 টু কমন লওয়ার লগে লগে লিখি দিব x স্কয়ার লিখিব আয়াতে 2 3 গুণ 6 গতিকে 26 থাকি ওভারেতে কিব 1 তোমালোকে দেখো ভাঙি লব পারা যেটো আছিল আমাৰ অৰিজিনেলি x minus root 5 by 3 হোল ইনটু x plus root 5 by 3 তাৰ পিছত আমাৰ ইয়াতে তিনিটো থাকি গ'ল ইয়াতে আমি এখিনি কি কৰিব পাৰো যে মধ্যৰাখি বিশ্লেষণ ইয়াৰে সহগ আছে 1 ইয়াৰে সহগ আছে 1 বিলিং 1 ইনটু 1 আমি এইটো কিটা দুইটো আমি কি কৰিব লাগিব তেনেক ধৰণে আমি 1 হোৱা কৰি ভাঙিব লাগিব গতিকে 1 প্লাস 1 ইজ ইকুৱেল টু 2 গতিকে x প্লাস x 1x 1x তাৰ x প্লাস x 1 প্লাস 1 ইজ ইকুৱেল টু 2 আৰু 1 ইনটু 1 ইজ ইকুৱেল টু কি হ'ব এইটো x স্কোৱাৰৰ ভাগ আৰু x বিৰ পদৰ পূৰণ পূৰণ সমান হ'ব লাগিব গতিকে আমি এটো লিখিম গৈ x স্কোৱাৰ প্লাস x প্লাস x প্লাস 1 লিখিব আৰু আমি তোমালোকে নিশ্চয় বুজি পাইছা তাৰপিছত আমি এই ট্ৰিটো তোমালোকে ইয়াত সম্পূৰ্ণ আহি ল'ব পাৰা এইটো 3 ৰাখিল x মাইনাছ ৰুট 5 বাই এইটো এই চিন্তাল ইয়াতে গোটেই আহিব দেই যে এই ৰুটডাল দুটাতে সৰুতে লগতে দুটা থাকিব দুটাতে থাকিব এতিয়া আমি কি কৰিম এইটো তিনিটো আমি আগত লৈয়ে গ'লো ইয়াত থাকিল এক্স স্কুৱেৰ গতিকে আমি কি কৰিম এক্স চলা যদি কমন লওঁ ইয়াতে থাকিব এক্স প্লাছ ওৱান ইয়াতে থাকিব আমি ওৱান যদি এটা কমন লওঁ আমি উৎপাদক বিশ্লেষণৰ এটা ভিডিঅ' দিছোঁ তোমালোকে তাতে এইটো ভালদৰে চাই ল'বা এতিয়া এইটো হ'ল গৈ থ্ৰী এক্স মাইনাছ ৰুট অভাৰ 5 বাই 3 হোল ইনটু এক্স প্লাছ root of r 5 by 3 আৰু এইটো হ'ব গৈ x plus 1 আমি যেতিয়া কমন লম দুটাতে x plus 1 আছিলে ইয়াত থাকিল x ইয়াত থাকিব 1 গতিকে x plus 1 হ'ব গ'ল গোটেই পদে আমি px ৰ যদি আমি উৎপাদকখিনি চাওঁ এইখিনি হ'ব 3 x minus root 5 by 3 x plus root 5 by 3 x plus 1 x plus 1 গতিকে আমি দুটা অতিরিক্ত উৎপাদক পালোঁ গতিকে আমি px ৰ দুটা নতুন উৎপাদক পালোঁ x প্লাছ 1 আৰু x প্লাছ 1 এতিয়া যদি px ৰ মান শূন্য হয় কি হ'ব x প্লাছ 1 ইজ ইকুৱেল টু 0 বা এইটো x প্লাছ 1 ইজ ইকুৱেল টু 0 হ'ব x ইজ ইকুৱেল টু মাইনাছ 1 আৰু x ইজ ইকুৱেল টু ইয়াৰ পৰা গ'ল মাইনাছ 1 গতিকে px ৰ অন্য দুটা শূন্য হ'ব গৈ মাইনাছ 1 মাইনাছ 1 আমাক দিয়াছিল যে মাইনাছ ৰুট 5 বাই 3 আৰু প্লাছ ৰুট 5 বাই 3 উপৰিও আমি দুটা শূন্য পালোঁ মাইনাছ 1 আৰু মাইনাছ 1 গতিকে px ৰ আটাইবোৰ শূন্য হ'ব গৈ মাইনাছ ৰুট 5 বাই 3 ৰুট 5 বাই 3 মাইনাছ 1 মাইনাছ 1 গতিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকক এইটো ভিডিঅ' যোগে আমি এই গণিতটো দিলোঁ অলপ দীঘলীয়া গণিতটো দীঘলীয়া কাৰণে আমাৰ ভিডিঅ'টো দীঘলীয়া হৈছে তোমালোকক বুজোৱাৰ কাৰণে আমাৰ অলপমান দীঘলীয়া হৈছে তোমালোকৰ গণিতটো কৰোঁতে ইমান সময় নাযায় যি নহওক গণিতটো নিশ্চয়